যুদ্ধ চলি আছে ইজৰাইলে হামাসৰ ওপৰত আক্ৰমণৰ যি সুখিয়া বঢ়াই তুলিছে তাৰ মাজতে এটা ডাঙৰ খবৰ হৈছে যি হামাসে দাবী কৰিছে যে পণবন্দী কৰি ৰখা বা হষ্টেজ ইজৰাইলৰ নাগৰিক 50জনকৈ নিহত হৈছে গাজা ষ্ট্ৰিপত আৰু সেয়া ইজৰাইল ডিফেন্স ফৰ্চৰ বা IDFৰ আক্ৰমণৰ পৰিপ্ৰেক্ষিতত হেহতিয়াকৈ একেবাৰে হেহতিয়াকৈ ইজৰাইলে যি আক্ৰমণ সেয়া আক্ৰমণৰ স্কেল যথেষ্ট বঢ়াই তুলিছে হামাসক চাৰিওফালৰ পৰা ঘেৰি ধৰিছে আৰু তাৰ মাজতে হামাছ নামৰ এই সংগঠনটোৱে দাবী কৰিছে নিজৰ টেলিগ্ৰাম চেনেলত যে 50জনকৈ পণবন্দীৰ মৃত্যু ঘটিছে 7 অক্টোবৰত যেতিয়া হামাসে ভয়াৱহ আক্ৰমণ আৰম্ভ কৰিছিল ইজৰাইলৰ ওপৰত সেই বিভীষিকাৰ মাজত প্ৰায় 200ৰো অধিক লোকক হামাসে পণবন্দী কৰি লৈ গৈছিল গাজা ষ্ট্ৰীপলৈকে আৰু সেই গাজা ষ্ট্ৰীপতে বৰ্তমান ভয়ংকৰভাৱে ইজৰাইলে হামাসক শেষ কৰি পেলাবলৈ উঠি পৰি লাগিছে আৰু তাতে এতিয়াও পণবন্দী হৈ আছে বহু ইজৰাইলী নাগৰিক শেহতীয়াকৈ হামাসে 4গৰাকীকৈ নাগৰিকক মুকলি কৰি দিছে কিন্তু তাৰ মাজত ইয়াৰে 2গৰাকী মাৰ্কিন নাগৰিক আছিল কিন্তু তাৰ মাজতে যি আন প্ৰায় 50গৰাকী হষ্টেজ আছে পণবন্দী সেই 50গৰাকীৰ মৃত্যু ঘটা বুলি দাবী কৰিছে হামাসে হামাসৰ যি আৰ্মড উইং বা হামাসৰ সশস্ত্ৰ শাখাটোৱে এই দাবী কৰিছে আল কাছাম ব্ৰিগেড বুলি যাক জনা যায় হামাসৰ এই আৰ্মড উইঙে এই কথাখিনি দাবী কৰিছে ইয়াৰে এজন স্পোক্সপাৰ্চন এজন মুখপাত্ৰ আবু অবেদাই দাবী কৰিছে যে 50গৰাকীকৈ ইজৰাইলীৰ ইতিমধ্যে ইজৰাইলৰে এয়াৰ ষ্ট্ৰাইকত বা ইজৰাইলৰে আক্ৰমণত গাজা ষ্ট্ৰীপত মৃত্যু ঘটিছে আৰু আনহাতে যদি গাজা ষ্ট্ৰীপৰ কথা আপোনালোকক কওঁ মৃতকৰ সংখ্যাৰে তাত এক প্ৰকাৰ হিচাপ নোহোৱা হৈছে তাত এনেকুৱা এটা অৱস্থা এতিয়া এই ধৰণৰ এটা সংঘাতপূৰ্ণ পৰিৱেশৰ মাজত যে বহু লোককে চিনাক্ত কৰিব পৰা নগ'লে বহু লোককে চিনাক্ত নকৰাকৈয়ে তেওঁলোকৰ শেষকৃত্য কৰা হৈছে বা তেওঁলোকক কবৰ দিয়া হৈছে তেওঁলোক একো একোটা নাম নহয় যেন একো একোটা সংখ্যা হৈ ৰৈছেগৈ তেনেকুৱা এটা অৱস্থা এফালে গাজা ষ্ট্ৰীপত তাত ইন্ধন নাই তাত যদিও বা খাদ্য সামগ্ৰী বা সাহায্য সামগ্ৰী তাত লৈ যোৱা হৈছে ৰাফা সীমান্তই দি ইজিপ্তৰ কিন্তু সেয়া একেবাৰে পৰ্যাপ্ত নহয় প্ৰায় 20 লাখৰো অধিক যি লোকে বসবাস কৰে গাজা ষ্ট্ৰীপত সেই গাজা ষ্ট্ৰীপৰ লোকসকলৰ তেওঁলোকৰ হাহাকাৰ অৱস্থা চাবলৈ গ'লে যি চিকিৎসা ব্যৱস্থা সেয়া সম্পূৰ্ণৰূপে ভাঙি পৰিছে তাত এনেকুৱা অৱস্থাত যে চিকিৎসালয়সমূহত যি জৰুৰীকালীন ঔষধ পাতি সেয়াও নাইকিয়া হৈছে বা সেয়াও ষ্টক শেষ হৈ গৈছে এনে পৰিপ্ৰেক্ষিতত যদিওবা তাত সাহায্য সামগ্ৰী লৈ যোৱা হৈছে কিন্তু সেয়া যথেষ্ট কম প্ৰায় 6500ৰো অধিক লোকৰ মৃত্যু ইতিমধ্যে গাজা ষ্ট্ৰীপত ঘটা বুলি পোহৰলৈ আহিছে বা আনহাতে প্ৰকাশ পাইছে যে ইজৰাইলৰ এই শেহতীয়া সংঘাতত বা হামাসৰ আক্ৰমণত প্ৰায় 1400ৰো অধিক ইজৰাইলীয়ে মৃত্যু খাব দিছে আৰু শেহতীয়াকৈ হামাসে দিয়া এই তথ্যটো উদ্বিগ্নতাৰ সৃষ্টি কৰিছে কিয়নো ইজৰাইলে যদি মনত আছে আপোনাৰ নিশ্চয়কৈ ইজৰাইলে কৈছিল যে প্ৰায় 220ৰো অধিক হষ্টেজ পণবন্দী হামাসে এতিয়া কৰি ৰাখিছে সেই লোকসকলৰ পণবন্দী কৰি ৰখা লোকসকলৰ যি পৰিয়ালৰ সৈতে ইজৰাইল ডিফেন্স ফৰ্চে যোগাযোগ কৰিছে সেই যোগাযোগ কৰি তেওঁলোকক জনাইছে বা তথ্য পাতি পোহৰলৈ আহি আছে যে কিমান লোক এতিয়াও হামাসৰ হাতত বন্দী হৈ আছে কিন্তু তাৰ মাজতে হামাসৰ এই তথ্য যে 50গৰাকী ইজৰাইলে কৰা এয়াৰ ষ্ট্ৰাইকতে বা ইজৰাইলে কৰা আক্ৰমণতে মৃত্যু ঘটিছে ইজৰাইলী নাগৰিকৰে যি নহওক ইজৰাইলে নিজৰ নাগৰিকক কেনেকৈ উদ্ধাৰ কৰি লৈ যায় সেয়া ইজৰাইলৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান এফালে হামাসৰ ওপৰত যি আক্ৰমণ সেয়া বাঢ়িছে ইজৰাইলে যথেষ্ট এটা ভয়ানক আক্ৰমণেৰে হামাসক শেষ কৰিবলৈ বিচাৰিছে কিন্তু আনহাতে ইজৰাইলৰ বাবে এয়া এটা অন্যতম এটা গুৰুত্বপূৰ্ণ দিশ যে নিজৰ নাগৰিকক কেনেকৈ উদ্ধাৰ কৰি সুকলমে জীৱিত অৱস্থাত ঘৰ পোৱাবগৈ আৰু আনহাতে UNৰ ৰাষ্ট্ৰসংঘৰ ফালৰ পৰা জনোৱা হৈছে যে যি ইন্ধন সেয়া একেবাৰে প্ৰায় নাইকিয়া হৈ গৈছে প্ৰায় খালী হৈ গৈছে গাজাত আৰু তেনে পৰিপ্ৰেক্ষিতত যি ন্যূনতম চিকিৎসাৰ সেৱা বা আন আন যিখিনি জৰুৰীকালীন ব্যৱস্থা সেইখিনি চলাই ৰখাটোও বৰ কঠিন হৈ পৰিছে UN ৰেফিউজি এজেঞ্চি বা ৰাষ্ট্ৰসংঘৰ এই ভাগটোৱে যি পেলেষ্টাইনত বৰ্তমান কাম কৰি আছে সাধাৰণ নাগৰিকৰ বা যুদ্ধ সংঘাতৰ মাজত পৰা সাধাৰণ নাগৰিকৰ কিছু সহায়ৰ অৰ্থে তেওঁ বা সেই সংগঠনটোৰ ফালৰ পৰা জনোৱা হৈছে যে অনাগত কিছু সময় সেয়া অত্যন্ত অনাগত কেইঘণ্টামান অত্যন্ত ক্ৰুচিয়েলত অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব এইবাবেই কিয়নো একেবাৰে ইন্ধন যদি তাত গৈ নাপায়গৈ তেনেহ'লে এই যি সাহায্যৰ কাম কাজ UNে ৰাষ্ট্ৰসংঘই কৰি গৈছে তাত কিন্তু বাধা আহি পৰিব আনহাতে ইজৰাইলে স্পষ্টকৈ মানা কৰি দিছে যে ইন্ধন গাজালৈ নিদিয়ে কাৰণ এই ইন্ধন হামাসে ব্যৱহাৰ কৰিব পাৰে বৃহস্পতিবাৰে ইজৰাইলৰ আটাইতকৈ শেহতীয়া 7 অক্টোবৰৰ পিছৰ পৰা যি পৰিস্থিতি তাৰ মাজৰে আটাইতকৈ যি ডাঙৰ আক্ৰমণ বা আটাইতকৈ বৃহৎ স্কেলৰ যি আক্ৰমণ সেয়া ইজৰাইল ডিফেন্স ফৰ্চে হামাসৰ ওপৰত
বৃহস্পতিবারে এক তীব্র আক্রমণাত্মক রূপ লয় আর তার মাজতে হামাসে দিয়া এইখিনি তথ্য আগন্তুক সময়সীমাখিনিত লক্ষণীয় হব এফালে এই যুদ্ধখন কোন দিকে আগবাঢ়ে কিয়নো গাজাবাসীর যে সাধারণ নাগরিক সেফালে সাধারণ নাগরিকর যথেষ্ট একটা হাহাকার অবস্থা আর আনহাতে ইসরায়েল ডিফেন্স ফোর্স বা ইসরায়েলর ফলের যদি নিজের নাগরিক উদ্ধার করার একটা চেষ্টা আর আনহাতে ইসরায়েলে প্রতিশোধ লবলৈ উঠি পড়ি লাগিছে লক্ষণীয় হব অনাগত কেটামান দিন যে ইয়ার পরিণতি কি পর্যায়ের হয়গৈ।